তো গাইজ এইফালে আমাৰ পুৰা খানা গাইজ ৰেডি হৈ গ'ল দেখিছেনে অ' মাই গড আৰু এয়া ছাগলী মাংস ৱাও কি তো গাইজ এতিয়া খাব লৈছোঁ হাঁহ মাংস ড্ৰাই দেখিছেনে গাইজ কি চ' নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আকৌ বিন্দাছ এটা ফুড ব্লগলৈ তো আজি আকৌ আহিছোঁ এখন ধুনীয়া এখন ৰেষ্টুৰেণ্ট য'ত পায় তাত থলুৱা খাদ্য হাঁহ ফ্ৰাই তাৰপিছত ছাগলী মাংস ব্ৰইলাৰ লোকেল মুৰ্গী এনেকুৱা ধুনীয়া ধুনীয়া ডিছবিলাক আজি খাবলৈ আহিছোঁ গাইজ আৰু বিশেষকৈ ইয়াৰ এটা ফেভাৰেট ডিছ এটা শুনিছোঁ খুতৰা শাক যে আছে যোনটো খুতৰা শাক আৰু তোৰা মাছ দিয়ে এটা বনোৱা ৰেচিপি এটা বহুত ভাল হৈছে এই ৰেচিপিটো বিশেষকৈ খাবলৈ মোৰ এক্সাইটেড হৈ আছোঁ তো ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া মই আপোনালোকৰ লোকেশ্যনটো কৈ দিছোঁ এইফালে যদি যায় আপোনালোকে এইফালে গ'লে ফ্লাইঅভাৰ যোনটো ব্ৰিজখন পাব ঠিক আছে বকুলৰ যোনখন ব্ৰিজখন এইফালে ডাইৰেক্ট তিনিচুকীয়াও যাবগৈ পাৰিব আৰু এইফালে হৈছে আপোনাৰ জগন্নাথ মন্দিৰ খনিকৰ ধুনীয়াকৈ এইফালে গ'লে আপোনালোকে ডিব্ৰুগড় টাউন এনেকৈ ৰাইট চাইডে যাবগৈ পাৰিব এইফালে গ'লে আপোনালোকে বৰবুৰা হয় এই মানে শিৱসাগৰ যোৰহাট ধুনীয়াকৈ যাবগৈ পাৰিব ঠিক আছে তো এতিয়া আমি ধুনীয়াকৈ এই ৰেষ্টুৰেণ্টখনত যাওঁ তো ৰেষ্টুৰেণ্টখনৰ নাম হৈছে ডিলিচিয়াছ ৰেষ্টুৰেণ্ট এজ বাৰ বকপৰা কুচিয়াখানা গাঁও নিয়েৰ বকুল বাইপাছ PS লাহোৱাল ডিষ্ট্ৰিক্ট ডিব্ৰুগড় তো গাইজ এইফালে আছে তিনিটা কেবিন ঠিক আছে আমি ৰেষ্টুৰেণ্টখনৰ ভিতৰত সোমাওঁতে দেখা পাইছোঁ তিনিটা কেবিন ডাঙৰ ইয়াত ধুনীয়াকৈ তিনিটা কেবিনত ধুনীয়াকৈ আপোনালোকে খাব পাৰিব 4জন 5জনকৈ মজা লাগিছে তাতকৈ বেছিও খাব পাৰিব মই ভিতৰত দেখুৱাম আপোনালোকক আৰু এইফালে হৈছে ৰেষ্টুৰেণ্টখন তো গাইজ এতিয়া ৰেষ্টুৰেণ্টখনৰ ভিতৰত সোমাই গৈছোঁ দেখিছেনে তেখেতসকলে ইণ্টেৰিয়ৰটো কি ধুনীয়াকৈ থৈ দিছে ভাল লাগিছে ৱাও ভাল লাগিছে এইফালে আছে সৰু সুৰা কিছুমান কেবিন তো এয়া কেবিনবিলাক 4জন ধুনীয়াকৈ খাব পাৰিব কিন্তু ভিতৰত খোৱাতকৈ আপোনাৰ বাহিৰত খাই বেছি ভাল লাগিব গাইজ এইফালে দেখিছেনে এইফালে ধুনীয়াকৈ আপোনালোকে ইয়াত কেবিনত ধুনীয়াকৈ দিয়া আছে মিনিমাম 1 2 3 4 5 6জন ধুনীয়াকৈ ইয়াত খাব পাৰিব তো গাইজ এইফালে আমাৰ পুৰা খানা গাইজ ৰেডি হৈ গ'ল দেখিছেনে অ' মাই গড ইমান লোভনীয় গাইজ তো এই ডিলিচিয়াছ যোনখন ৰেষ্টুৰেণ্টখনৰ এইখন হ'ল মেইন থলুৱা খাদ্যৰ থালিখন আছামিজ থালি যোনটো কয় তো এই থালিখনৰ প্ৰাইচ হৈছে আপোনাৰ 100 টকা গাইজ 100 টকাত আপুনি ধুনীয়াকৈ পেট ভৰাই ইয়াত খাব পাৰিব আৰু এইফালে এতিয়া আপোনাক কৈ দিছোঁ এইফালে হয় মটন কাৰী গাইজ দেখিছেনে মটন কাৰী আৰু এইফালে আছে আপোনাৰ মাছৰ পিটিকা আৰু এইফালে আছে মোৱা মাছ পাতত দিছে তেখেতসকলে আৰু ইয়াত আৰু এটা আনকমন বস্তু আজি দেখিছোঁ সেইটো হ'ল তিতা কেৰেলা গাইজ দেখিছেনে তিতা কেৰেলা ধুনীয়া সৰু সৰুকৈ ফ্ৰাই কৰি দিছে ভাল লাগিছে গাইজ আল্টিমেট এইটো ফাৰ্ষ্ট টাইম খাম এনেতেও তিতা কেৰেলা ঘৰত খাই থকা হয় কিন্তু এই বস্তুটো কি ধুনীয়াকৈ দিছে এই ফাৰ্ষ্ট টাইম খাম তাৰমানে আৰু এইফালে হৈছে হাঁহ মাংস ড্ৰাই মজা আৰু এইফালে দিছে না চালাড বন্ধাকবি ধুনীয়াকৈ সজাই দিছে তেখেতসকলে ভাল লাগিছে আৰু এইফালে হৈ গ'ল আপোনাৰ চিকেন ড্ৰাই ফ্ৰাই দেখিছেনে ৱাও হা আৰু লগতে আছে ড্ৰাই বেম্বু চুপ মজা আৰু এইফালে আছে আপোনাৰ খুতৰা শাক আৰু তোৰা মাছ এটা ৰেচিপি বনাইছে তেখেতসকলে ভাল লাগিছে আৰু এইটো বোলে তেখেতসকলে ইয়াত কমন ঠিক আছে থাকে তো ফাৰ্ষ্ট টাইম খাম তোৰা মাছ আৰু খুতৰা শাকেদি এই কাৰীটো আৰু এইফালে আছে লোকেল চিকেন বইল ইয়াত কি দি বনাইছে বেম্বু চুপ দি বনাইছে তেখেতসকলে লোকেল চিকেন বইল বেম্বু চুপ দি বনাইছে মজা লাগিছে গাজৰ চাজৰ চব ধুনীয়া আছে ধুনীয়া স্মেল এটাও আহিছে আৰু এইফালে আছে গাইজ বৰালি মাছ দেখিছেনে গাইজ বৰালি মাছৰ এটা তৰকাৰী ৱাও মজা আৰু এইফালে হৈছে ভেন্দি এটা বইল কৰি ধুনীয়াকৈ চালাড টাইপৰ বনাইছে মজা আৰু এইফালে গাইজ বৰিয়লা মাছ দেখিছেনে গাইজ বৰিয়লা মাছ ফ্ৰাই কৰিছে মজা সুন্দৰ গাইজ ৱাও দেখিছেনে খানা সুন্দৰ তো গাইজ আমাৰ পৰা খানা যিহেতু ৰেডি হৈ গ'ল এই আপোনালোকে ইয়াত কি বনাইছে গোটেইখিনি আপোনালোকক ক'লোৱেই এতিয়া বিশেষকৈ পেট ভৰাও নহয় জানো ইয়াৰ ৰিভিউটো কওঁ কেনেকুৱা আইটেমবিলাক হৈছে তো এতিয়া মই ফাৰ্ষ্ট খাব লৈছোঁ ভাত এই আছামিজ থালিটো খাম তাৰ আগতে মই এই বস্তুটো এক্সাইটেড হৈ আছোঁ খাবলৈ দেখিছেনে তিতা কেৰেলা ফ্ৰাই ইমান ধুনীয়া ডাঙৰ পিচ মজা তিতা কেৰেলা ফ্ৰাই ৱাও নিমখ দি দিছে মানে অলপ কেঁচা টাইপৰ পাইছোঁ ধুনীয়া টেষ্ট পাইছোঁ সুন্দৰ তো গাইজ এইফালে দেখিছে এতিয়া মোৱা মাছ পাতত দিয়া খাব লৈছোঁ এইফালে মোৱা মাছ গাইজ পাতত দিয়া অহ মাই গড গাইজ ইমান ধুনীয়া ফ্লেভাৰ এটা ওলাইছে পাতত দিয়া পাতত দিলে এটা যোনটো ধোঁৱাৰ টেষ্ট বা পায় ন ধোঁৱাৰ এটা টেষ্ট নাপায় জানো সেই টেষ্টটো পাইছোঁ অলপ টেঙা দি দিছে নেমু টেঙা চেপি দিছে তাত জলকীয়াও দিছে হালকা আছে জ্বলা পাইছোঁ মজা হৈছে গাইজ সুন্দৰ ইয়াত এই অসমীয়া থালিটো খাব লৈছোঁ তো এতিয়া ধুনীয়াকৈ ষ্টাৰ্ট দিওঁ মজা আৰু তেখেতসকলে বহুত ধুনীয়াকৈ আয়োজনবিলাক কৰিছে তো এয়া প্ৰথমতে ইয়াৰ দাইল
তাৰপিছত দাইলটো ডাঠ হৈছে দেই ডাঠ দাইল মই এনেও ভাল পাওঁ দেই গাইছ তো এয়া ধুনীয়াকৈ এয়া ফাৰ্ষ্ট বাইট খাব লৈছোঁ ৱাও ইমান ধুনীয়া হৈছে দাইলখন একদম থলুৱা সুন্দৰ গাইছ তো গাইছ এইফালে আছে দাংবডি আৰু গাজৰ আলু দি দিছে মজা আৰু এইফালে আছে বেঙেনা পিটিকা গাইছ বেঙেনা পিটিকা সুন্দৰ আৰু চবতছে মোৰ ফেভাৰিট হৈছে আলু পিটিকা পালে আৰু গাইছ মোক কি লাগে আৰু সুন্দৰ ধুনীয়া চয়াবিন আৰু চানা ৱাও ধুনীয়া স্মেল এটা আহিছে দেই ভাল লাগিছে তো এয়া চয়াবিন আৰু চানা দি বনোৱা ধুনীয়াকৈ বাইটটো মাৰিছোঁ ঠিক ঠাক ভাল হৈছে সুন্দৰ তো গাইছ এতিয়া খাব লৈছোঁ গাইছ বৰালি মাছৰ তৰকাৰী গাইছ দেখিছেনে ৱাও ইয়াৰ অকণমান জোল অকণ লৈ লওঁ আৰু ধুনীয়াকৈ ইয়াৰ জোল ইয়াত ধুনীয়াকৈ মাছ এপিচ মজা বৰালি মাছ মজা গাইছ বৰালি মাছ দেখিছেনে দিল খুচ হৈ গ'ল আৰু লগত দিছে তেখেতসকলে ঔটেঙা কি ক'ম আৰু বৰালি মাছৰ আঞ্জাত তাকো ঔটেঙা সুন্দৰ তো ইয়াত প্ৰথমতে এটা তৰকাৰীখন খাই চাওঁ ঐ মাই গড আল্টিমেট গাইছ ইমানেই সুন্দৰ হৈছে গাইছ একদম থলুৱা তো এতিয়া এয়া বৰালি মাছ বৰালি মাছ টেষ্টি আছে বৰালি মাছ সুন্দৰ আপোনালোকে আহিলে বৰালি মাছৰ এই কাৰীটো খাব 10ৰ ভিতৰত মই 10 দিছোঁ গাইছ মজা হৈছে গাইছ মজা তো গাইছ এতিয়া খাব লৈছোঁ লোকেল চিকেন বইল গাইছ দেখিছেনে লোকেল চিকেন বইল আৰু এইফালে আছে গাইছ লেগ পিচ গাইছ মোৰ চবতছে ফেভাৰিট এইফালে পদুনা দি দিছে ন ৱাও ধুনীয়া এইফালে লেগ পিচ এটা লৈ লওঁ লোকেল চিকেনৰ গাইছ লেগ পিচ দিল খুচ হৈ যায় গাইছ ৱাও সুন্দৰ প্ৰথমতে সেই লেগ পিচটোৱে গাইছ মাৰোঁ ৱাও বাঁহ গাজৰ টেষ্টটো সুন্দৰ হৈছে এতিয়া গ্ৰেভি অকণ খাই লওঁ জোলকণ মজা হৈছে গাইছ বাঁহ গাজৰ টেষ্টটো পূৰা পাইছোঁ গাজৰ দি দিছে বইল সুন্দৰ তো গাইছ এতিয়া আকৌ খাব লৈছোঁ খুতৰা আৰু তোৰা মাছ গাইছ ৱাও খুতৰা আৰু তোৰা মাছ মজা এতিয়া তোৰা মাছ এটা বিচাৰি লওঁ এইফালে তোৰা মাছ মজা তো এয়া খুতৰা শাক এই গাইছ খুতৰা শাকৰ দি অ' মাই গড কি কম গাইছ ক'বলৈ ভাষাই নাই আৰু দিল খুচ হৈ গৈছে এনেকুৱা থলুৱা খাদ্যবিলাক যদি উলিয়াই দিয়ে অতীতৰ কথাই মনত পৰি গৈছে গাইছ মাংস বাদ দিম আৰু এই খুতৰা শাক খাম সঁচাকৈ এই জেঠিও টিক দিছে গাইছ ইমানেই টেৰিফিক হৈছে ভাল লাগি গ'ল ইয়াত অ' মাই গড সুন্দৰ গাইছ এইফালে তোৰা মাছ সুন্দৰ 10ৰ ভিতৰত 10 দিছোঁ মই মজা তো গাইছ এতিয়া খাব লৈছোঁ মাছৰ পিটিকা গাইছ এইফালে গাইছ মাছৰ পিটিকা ধুনীয়া হৈছে গাইছ মাছৰ পিটিকাও ধুনীয়া হৈছে তো গাইছ এতিয়া খাব লৈছোঁ ড্ৰাই বেম্বু চুপ দি বনাইছে চিকেন ড্ৰাই মজা ৱাও সাংঘাতিক চফ হৈছে
বেম্বুজৰ এটা টেষ্ট পাইছোঁ আৰু ওপৰত আপোনালোকে কনফ্ল'ৰ দি দিছে ন মজা বা সুন্দৰ হৈছে তো গাইজ এতিয়া খাব লৈছোঁ হাঁহ মাংস ড্ৰাই দেখিছেনে গাইজ কি ধুনীয়া ড্ৰাই হৈছে ৱাও ধুনীয়া দি দিছে ওপৰতে মজা লাগিছে কিন্তু দেই চবতেতো হাঁহ কাৰী খাই থকা হয় তো ইয়াত খাম হাঁহ মাংস ড্ৰাই তো গাইজ এইফালে হাঁহ মাংস ৱাও মজা হৈছে সুন্দৰ গাইজ জালুক দি দিছে আল্টিমেট টেষ্ট হৈছে অলপ ক্ৰাঞ্চি টাইপৰ হৈছে আল্টিমেট টেষ্ট আৰু ধুনীয়াকৈ চফলি তেখেতে ফ্ৰাই কৰিছে মজা হৈছে সাধাৰণতে হাঁহ কোমোৰা খাই থকা ইয়াত অলপ ইউনিক টাইপৰ পালোঁ তেখেতলৈ হাঁহ মাংসটো ড্ৰাই কৰিছে বহুত ধুনীয়া গাইজ বহুত ধুনীয়া আল্টিমেট এইটো মই 10ৰ ভিতৰত 9 দিছোঁ তো গাইজ ইয়াত এতিয়া খাব লৈছোঁ বৰিয়লা মাছ ফ্ৰাই ৱাও দেখিছেনে বৰিয়লা মাছ বহুত দিনৰ মূৰত খাইছোঁ বৰিয়লা মাছ গাইজ লাষ্ট কেতিয়া খাইছিলোঁ পাহৰিয়ে থাকিলোঁ তো আজি বৰিয়লা মাছ ধুনীয়া হৈছে ইয়াতো কনফ্ল'ৰ দিছে মিঠা কথা এটা কওঁ সৰুতে মাহঁতে নিমখ তেল ভাত আৰু বৰিয়লা মাছ আৰু লগতে আলু পিটিকা ফ্ৰাই কৰি দিয়ে আলু পিটিকা দি দিয়ে বৰিয়লা মাছ ফ্ৰাই কৰি দিয়ে সেইকেইটা খাই আগতে স্কুল যাওঁ সেই দিনটোলৈ মনত পৰি গৈছে কি দিন আছিলে এই চব দিন আৰু আজি ছেম বৰিয়লা মাছ সুন্দৰ এনেকুৱা ধুনীয়া ধুনীয়া বৰিয়লা মাছ পালে কি লাগে গাইছ মাছৰ আইটেমকেইটা গাইছ সাংঘাতিক ধুনীয়া হৈছে টেষ্টফুল মই কৈছোঁ নহয় সুন্দৰ তো গাইছ এতিয়া খাব লৈছোঁ গাইছ ছাগলী মাংস গাইছ দেখিছেনে ছাগলী মাংস ৱাও কি ধুনীয়া কালাৰ হৈছে মজা গাইছ ইয়াৰ প্ৰথমতে অকণমান গ্ৰেভি অকণ লৈ লওঁ তাৰপিছত ছাগলী পিচটা ল'ম এইফালে গ্ৰেভি বহুত ধুনীয়া আৰু ধুনীয়াকৈ ইয়াৰ পিচ এটাও লৈ লৈছোঁ মজা ধুনীয়াকৈ ইয়াৰ গ্ৰেভি অকণ লৈ লৈছোঁ ছাগলী মাংসৰ গ্ৰেভি ৱাও সুন্দৰ খুব কম পৰিমাণ তেখেতসকলে মছলাটো ইউজ কৰিছে ভাল লাগিছে কিছুমান থাকে ন খুব মছলা পাতি দিয়ে তো মছলা পাতি দি দিলে মোৰ একেবাৰে ভাল নালাগে এই ছাগলী মাংস তেনেকৈ মছলা পাতি ইউজ কৰা নাই খুব কম পৰিমাণ ভাল লাগিছে থলুৱা টাইপৰ হৈছে আৰু খালি হালকা চাই জ্বলা পাত পাইছোঁ হালকা জ্বলা আৰু অকণমান হৈছে ৰেড চিলি দিছে চাগে একো নাই সেইটো চল্ভ হৈ যায় কিন্তু মছলা পাতি খুব কম দিছে দেই সেইটোৱে ভাল লাগিছে ইয়াত আপোনালোকে এই ৰেষ্টুৰেণ্টখন আহিলে ডেকা ল'ৰা ছোৱালীৰ পৰা বয়সস্থ মানুহলৈকে চবেই খাব পাৰিব ইয়াত ঠিক আছে ককা আইতা বৰ্তা বৰমা চবেই খাব পাৰিব চবেই ইয়াত আহক আপোনালোকে এই ৰেষ্টুৰেণ্ট ডিলিচিয়াছ ৰেষ্টুৰেণ্টখনৰ মৰম দিয়ক তাৰে মই আশা কৰিছোঁ আৰু এয়া ছাগলী মাংস ৱাও কি কম ছাগলী মাছ ইমান চফ্ট মই ভাবিছোঁ হাৰ্ড হোৱা বুলি এটা টানি মাৰি দিছিলোঁ কি সাংঘাতিক চফ্ট গাইছ মজা মজা গাইছ সুন্দৰ গাইছ তো গাইছ আমাৰ পূৰা খানা খোৱা হৈ গ'ল বহুত ধুনীয়াকৈ তেখেতসকলে আয়োজন কৰিছে খোৱাৰ খাদ্যবিলাক বহুত ভাল লাগিলে বিশেষকৈ মই ভাল পাইছোঁ খুতৰা শাক দি আৰু আপোনাৰ তোৰা মাছ যোনটো ৰেচিপিটো বনাইছে বহুত ভাল আৰু আপোনাৰ বৰিয়লা মাছ হাঁহ মাংস ড্ৰাইটো বহুত ধুনীয়া নাচি আপোনাৰ ছাগলী মাংস কাৰীটো বহুত ধুনীয়া হৈছে খাই বহুত টেষ্টি হৈছে আপোনালোকে প্লিজ কৈছোঁ যোনখন ৰেষ্টুৰেণ্টখন ডিলিচিয়াছ ৰেষ্টুৰেণ্টখনৰ আপোনালোকে মৰম দিয়ক আৰু সেয়ে তো বিশেষকৈ মই এই ৰেষ্টুৰেণ্টখনৰ অ'নাৰ লগত আপোনাক চিনাকি কৰাই দিব লৈছে এইফালে আছে দাদা ঠিক আছে আপোনাৰ নামটো কওক হেমন্ত মুন্না তো ঠিক আছে এতিয়া আপোনালোকে এই ৰেষ্টুৰেণ্টখন খোলা কিমান দিন হ'ল আমাৰ এইটো প্ৰায় ৰানিং 8 মাহ চলিছে 8 মাহ চলিছে কেনেকুৱা চলিছে ৰেষ্টুৰেণ্টখন ধুনীয়া চলিছে আমাৰ ইয়াত বিশেষকৈ মানুহবিলাকে স্পেচিয়েল খাবলৈ হ'লে হাঁহ মাংস বেছিভাগ খাবলৈ আহে আৰু আমাৰ যোনবোৰ থলুৱা আছে আমাৰ এইবোৰ দিব বিচাৰোঁ আমাৰ খুতুৰা হওক
তোৰা মাছ যোনবোৰ মানে গাঁৱলীয়া ষ্টাইল সেইবিলাক আমি থালিৰ লগত দিওঁ অ'কে সেইবিলাকে বেছি ডিমাণ্ড থাকে অ'কে মজা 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 তো এনেই আপোনালোকৰ ইয়াত বিশেষকৈ বেছিভাগ আমাৰ ইয়াত বইলটোহে বেছি মানে কাষ্টমাৰে বিচাৰে অঁ সেইটো কথাই মই সুধিব লৈছিলোঁ বইলটো বেছি চলে ন অ'কে মজা মজা আৰু ৰাতিপুৱা কেইটা বজাৰ পৰা কেইটালৈকে আমাৰ ৰাতিপুৱা 10টা বজাৰ পৰা খোলোঁ ৰাতি 11টালৈকে অ'কে বঢ়িয়া তো থেংক ইউ দেই দাদা ইমান ধুনীয়াকৈ প্ৰশ্নবিলাক সুধিলোঁ উত্তৰবিলাক দিলে বঢ়িয়া তো গাইজ সেয়ে আপোনালোকে ধুনীয়াকৈ ৰেষ্টুৰেণ্টখনত আহক মৰম দিয়ক সেয়ে যদিহে ভিডিঅ'টো চাই ভাল পালে তো প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু বেল আইকনটো টিংকৈ বজাব নাপাহৰিব এনেকুৱা ধুনীয়া ফুড ব্লগ লৈ আহি থাকিম আজিলৈ বাই